হেডলাইন্স আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পঢ়িব অসম বাঢ়িব অসম ঢিং ধর্ষণকাণ্ড কপাই গৈছে সমগ্র রাজ্য এতিয়া পলাতক অবস্থা ছাত্রী দলবদ্ধ ধর্ষণকাণ্ডৰ অন্য দুই অভিযুক্ত গুলাবুদ্দিন আর ফরিদুল পলাতক দুই অভিযুক্তক বিচাৰি নগাঁও আৰক্ষীৰ অভিযান অব্যাহত আজি তৃতীয় দিনাও ঢিঙৰ ৰাজপথত প্ৰতিবাদত নামিব দল সংগঠনৰ লগতে স্থানীয় ৰাইজ ঢিংকাণ্ডক লৈ ৰাজনীতি কৰিব নালাগে অসমীয়া মানুহক সদায় ভাবুকি দি থকা হৈছে ঢিঙৰ কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ঘটনাৰ আঁৰত মাটি জড়িত হৈ আছে বুলি মন্তব্য কৰি ঢিঙত 10% অসমীয়া মানুহ আছে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ উজনি অসমত বাস কৰা মিয়া সম্প্ৰদায়ৰ লোকক উজনি এৰাৰ বাবে 7 দিনৰ সময়সীমা মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা উজনিৰ দল সংগঠনৰ সংগঠনসমূহৰ সিদ্ধান্তক লৈ শাসক বিৰোধীৰ নেতা মন্ত্ৰীৰ মতানৈক্য বিজেপিয়ে অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি হুংকাৰ কংগ্ৰেছ বিধায়ক আব্দুৰ ৰচিদ মণ্ডলৰ বঙাইগাঁৱত নিশা পিষ্টলধাৰী যুৱকৰ দলৰ তাণ্ডৱ উত্তৰ বঙাইগাঁৱৰ ভোল কলনীত পিষ্টলধাৰী যুৱকৰ গুলীচালনা পিষ্টলধাৰী ছজনীয়া যুৱকৰ দলে ভোল কলনীৰ এজন লোকৰ সৈতে হোৱা কাজিয়াৰ মাজতে চলাই গুলী মাৰপিট কৰি পলায়ন কৰিবলৈ চেষ্টা কৰোঁতে সংঘটিত দুৰ্ঘটনা কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীলৈ সুখবৰ কেন্দ্ৰীয় কেবিনেটৰ এন পি এছ নহয় এইবাৰ ইউ পি এছ পেঞ্চন আঁচনি আৰম্ভ কৰাৰ সিদ্ধান্ত 2025ৰ 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব এই প্ৰক্ৰিয়া 2004 চনত অৱসৰ লোৱা কৰ্মচাৰীৰ বাবেও প্ৰযোজ্য হ'ব ইউ পি এছ আঁচনি বিনাৰ প্ৰতিদ্বন্দ্বিতাৰে ৰাজ্যসভালৈ নিৰ্বাচিত বিজেপিৰ দুই প্ৰাৰ্থী বিৰোধীয়ে প্ৰাৰ্থী নিদিয়াত ৰাজ্যসভালৈ নিৰ্বাচিত ৰামেশ্বৰ তেলী আৰু মিছন ৰঞ্জন দাস 26 আগষ্টত আনুষ্ঠানিক ঘোষণা দুয়োগৰাকী প্ৰাৰ্থীক শুভেচ্ছা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাইজৰ ধাৰাবাহিক প্ৰতিবাদৰ পিছত সোণাপুৰত কচুতলিত প্ৰশাসনৰ উচ্চেদ অভিযান দণ্ডাধীশ ডি চি পিৰ নেতৃত্বত জে চি বিৰে কেইবাটাও ঘৰ উচ্ছেদ অবৈধ সন্দেহজনক অনুপ্ৰৱেশকাৰীৰ বিৰুদ্ধে কঠোৰ কামৰূপ মহানগৰ জিলা প্ৰশাসন হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি